শিব মন্দিৰৰ পৰা পিতলৰ থাল পিতলৰ গছা পিতলৰ ঘণ্টি কাহৰ ঘণ্টি টিলিঙা আৰু মূৰ্তি পিতলৰ মূৰ্তি আছিলে আৰু ৰূপ আছিলে অলপ ৰূপখিনিও লৈ গৈছে আমাৰ বিষ্ণু শিৱ মন্দিৰৰ পৰা আৰু বিষ্ণু মন্দিৰৰ পৰা ঠিক তেনেকৈ পিতলৰ কাহি আছিলে থাল যিখন থালত আমাৰ পূজাৰ সামগ্ৰী ৰাখে আৰু পিতলৰ গছা আছিলে বন্তি জ্বলোৱা পিতলৰ গছা দুভাগ আছিলে আৰু আমাৰ আছিলে তাত ঘণ্টি টিলিঙা যিটো টিলিঙা কয় পিতলৰ টিলিঙা সেই টিলঙা টিলিঙাটো আছিলে সেই টিলিঙাটো লৈ গৈছে কাকী সাৰ্বজনীন ডেকা পাহাৰ বিষ্ণু শিৱ তথা নিকটৱৰ্তী নামঘৰকে ধৰি যিটো চোৰে উপদ্ৰৱ চলাইছে ইয়াক লৈ আমি বাৰুকৈ চিন্তিত হৈছোঁ যিহেতুকে ই এক সুন্দৰ পৰিৱেশে এক পৰ্যটক কেন্দ্ৰলৈ অগ্ৰগতি হ'বলৈ এখোজ আগবাঢ়িব গৈছে এই মুহূৰ্তত এই চোৰৰ কাণ্ডই আমাক মৰ্মাহত কৰিছে সেয়েহে আমি ইয়াৰ চলৰে আমাৰ স্থানীয় প্ৰশাসনকো আমি জনাব খোজোঁ তেখেতসকলে যাতে ইয়াৰ প্ৰতি গুৰুত্ব দি এই সামগ্ৰীসমূহ ৰিকভাৰী কৰি সেই দুষ্টক উপযুক্ত শাস্তি দিয়াৰ কাৰণে তেওঁলোকলৈকো আজি ইয়াৰ পৰাই মই তেখেতসকলক আহ্বান জনাইছোঁ কি কিনিলে সামগ্ৰী হিচাপে আমাৰ পিতলৰ থাল ঘণ্টি আৰু টিলিঙা আৰু পদজল দিয়া পাত্ৰকে ধৰি আৰু ৰাইজে দিয়া মূৰ্তি আছিলে সেই মূৰ্তিখিনি লৈ গৈছে আৰু লগতে একেবাৰে দুখৰ বিষয় নতুনকৈ এটা আমাক মূৰ্তি দান দিছিলে শিৱৰাত্ৰিত সেই ভাগো সম্পূৰ্ণ ইয়াৰ পৰা লৈ গৈছে এইটো আছিলে কাঁহৰ মূৰ্তি আছিলে শিৱ মূৰ্তি আছে